অসমৰ ৰাষ্ট্ৰপতি আৰু আজি অসমৰ ৰাষ্ট্ৰপতি দ্বিতীয়টো দিন কাজিৰঙাত উপস্থিত হয় ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু বৃহস্পতিবাৰে নিশাটো কাজিৰঙাত কটায় শুকুৰবাৰ পুৱাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সফৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ জীপ সাফাৰী কৰি পুৱাই কাজিৰঙাৰ মনোমোহা সৌন্দৰ্য উপভোগ কৰি আপ্লুত হৈ পৰে দেশৰ মহামহিম ৰাষ্ট্ৰপতিগৰাকী আজি কাজিৰঙাত গজ মহোৎসৱৰ উদ্বোধন কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আজিৰ পৰা দুদিনীয়াকৈ কাজিৰঙাত হ'ব গজ মহোৎসৱৰ পাছতে বিয়লি গুৱাহাটীলৈ ৰাওনা হ'ব ৰাষ্ট্ৰপতিগৰাকী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজ জয়ন্তীৰ বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আজি দ্বিতীয়টো দিনৰ কাৰ্যসূচী ৰাষ্ট্ৰপতিয়ে অংশগ্ৰহণ কৰে আজি আৰু দ্বিতীয়টো দিনৰ কাৰ্যসূচী আজি পুৱাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তেওঁ সফৰ কৰে জীপ চাফাৰী কৰি পুৱাই কাজিৰঙাৰ মনোমোহা সৌন্দৰ্য উপভোগ কৰি আপ্লুত হৈ পৰে দেশৰ মহামহিম ৰাষ্ট্ৰপতিগৰাকী আৰু কাজিৰঙাৰ আজি গজ মহোৎসৱৰ তেওঁ উদ্বোধন কৰিব আজিৰে পৰা দুদিনীয়াকৈ কাজিৰঙাত গজ মহোৎসৱৰ আয়োজন কৰা হৈছে গজ মহোৎসৱৰ পিছতে বিয়লি গুৱাহাটীলৈ ৰাওনা হ'ব তেওঁ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজা জয়ন্তীৰ বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আনহাতে কাজিৰঙাত পৰ্যটকৰ প্ৰৱেশত বাধা ৰাষ্ট্ৰপতিৰ আগমনক কেন্দ্ৰ কৰি এই নিৰ্দেশনা অগৰাতলী বনাঞ্চলত পৰ্যটকৰ প্ৰৱেশত বাধা আবদ্ধ হৈ পৰিছে দেশী বিদেশী পৰ্যটক পূৰ্বে অগৰাতলী বনাঞ্চল মুকলি ৰখাৰ কথা আছিল কহৰা বাগৰি বনাঞ্চলহে বন্ধ ৰখাৰ আছিল নিৰ্দেশ কিন্তু আজি ৰাষ্ট্ৰপতিৰ কাজিৰঙাৰ ভ্ৰমণৰ বাবে এইসমূহ কিছু সাল সলনি কৰা হৈছে য'ত পৰ্যটকৰ প্ৰৱেশত বাধা দিয়া হৈছে অগৰাতলী বনাঞ্চলত পূৰ্বতে অগৰাতলী বনাঞ্চল মুকলি আছিল পৰ্যটকসকলৰ বাবে কিন্তু আজি হঠাতে এই সিদ্ধান্ত গ্ৰহণ কৰাত দেশী বিদেশী যিসকল পৰ্যটক তেওঁলোক এনেদৰে আবদ্ধ হৈ পৰে পূৰ্বে অগৰাতলী বনাঞ্চল মুকলি ৰখাৰ কথা আছিল যদিও আজি পৰ্যটকৰ প্ৰৱেশত বাধা প্ৰদান কৰা হৈছে অগৰাতলী বনাঞ্চলত আনহাতে ৰাষ্ট্ৰপতিৰ ভ্ৰমণৰ সময়ছোৱাতে কাজিৰঙাত এক আজব কাণ্ড সংঘটিত হল অকলশৰীয়া হল ৰাজ্যপালৰ বাহন আৰক্ষীৰ ভুলৰ বাবে সপত্নীক ৰাজপথত বহু সময় অপেক্ষা কৰিবলগীয়া হল ৰাজ্যপালে কহৰা চাৰিআলিত সংঘটিত হল এই ঘটনা আৰক্ষীৰ ভুলৰ বাবে ৰাজপথত এনেদৰে অকলশৰীয়া হল ৰাষ্ট্ৰপতিৰ বাহন ক্ষমা কৰিব ৰাজ্যপালৰ বাহন অকলশৰীয়া হল ৰাজ্যপালৰ বাহন আৰক্ষীৰ ভুলৰ বাবে সপত্নীক ৰাজপথত বহু সময় ৰাজ্যপালে অপেক্ষা কৰিবলগীয়া হল কহৰা চাৰিআলিত সংঘটিত হল এই ঘটনাটি আগবঢ়াইছো নীলোৎপল বৰাৰ এক ৰিপৰ্ট আৰক্ষীৰ ভুলৰ বাবে অকলশৰীয়া হল ৰাজ্যপালৰ বাহন মই দেখুৱাইছো বৰ্তমান কহৰা চাৰিআলি অভাৱনীয় পৰিস্থিতি সৃষ্টি হয় ৰাজ্যপালৰ যিসমূহ এস্কৰ্ট বাহন সেই বাহনসমূহে ৰাজ্যপালৰ মূল যিখন বাহনখনক এৰি পেলাই ইয়াৰ পৰা আঁতৰি যায় যাৰ পৰিৱেশত অকলশৰীয়া হৈ পৰে ৰাজ্যপালৰ যিখন বাহন আৰু তাৰপিছতে ইয়াত হোৱা ধোৱা লাগে আৰক্ষীৰ মাজত আৰু অৱশেষত যিসমূহ এস্কৰ্ট বাহন ভুল পথেৰে গুচি গৈছিলে সেই বাহনসমূহ পুনৰ ঘূৰি আহে আৰু ইয়াত যি যোৱাকালিৰ পৰা কঠোৰ নীতি নিয়ম জাৰি কৰা হৈছে সংবাদ মাধ্যমৰ প্ৰৱেশত নিষেধাজ্ঞা জাৰি কৰা হৈছে দুৰ্ব্যৱহাৰ কৰা হৈছে বহু লোকক সাধাৰণ লোকক কিন্তু তাৰ মাজত এটা কথা ক'ব লাগিব তেওঁলোকে যি নিৰাপত্তাৰ যি দিশটোত ইয়াত আহিছে যি তেওঁলোকে ইয়াত যিখিনি প্ৰটকল তেওঁলোকে মানিব লাগে আৰক্ষীয়ে যিসমূহ নিয়ম কানুন ইয়াত বজাই চলিব লাগে তাত কিন্তু যথেষ্ট তেওঁলোকৰ সংযোগত যথেষ্ট বিসংগতি হৈছে যাৰ ফলত তেওঁলোকৰ মিছকমিউনিকেশ্যনৰ ফলত ইয়াত দেখিবলৈ পোৱা গৈছে যে ৰাজ্যপালৰ বাহন আজি অকলশৰীয়া হৈ পৰে আৰু অৱশেষত কিছু দেৰি পিছত ৰাজ্যপালৰ বাহনক এস্কৰ্ট দিবলৈ বহু বাহন আহি পৰে আৰু ইয়াত হোৱা ধোৱা লাগে এই কথাক লৈ পেলাই ব্যাপক প্ৰতিক্ৰিয়া হৈছে এই ঠাইত দেখিবলৈ পোৱা গৈছে যে একাংশ আৰক্ষীৰ মাজত হোৱা ধোৱা লাগিছে আৰু ইয়াত আৰক্ষীৰ ভুল স্পষ্টকৈ ওলাই পৰিছে অসম আৰক্ষীৰ ব্যাপক বিসংগতি ৰাজ্যপাল ৰাজ্যৰ সাংবিধানিক মুৰব্বীগৰাকীৰ ইয়াত দেখিবলৈ পোৱা গৈছে বাহন অকলশৰীয়া হৈ পৰিছে ৰাজপথত অকলে বাহনখন ৰৈ আছিলে বহুত সময় আৰু তাৰপিছত ইয়াত দেখিবলৈ পোৱা গৈছে যে ৰাজ্যপালৰ বাহনখন ইয়াত এস্কৰ্ট দিবলৈ কিবা ঠাইৰ পৰা বহু ঠাইৰ পৰা গাড়ী আহে আৰু আহি পেলাই ইয়াত কেইবাখনো গাড়ী আহি পেলাই ৰাজ্যপালৰ বাহনখনক অৱশেষত এস্কৰ্ট দিয়াৰ পৰা আঁতৰায়